নমস্কাৰ, মানে অকল স্বাগতম জনাইছো জব ডট ইনফলৈ। মানে অকল আহিছে নটিফিকেশ্যন ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আসামৰ পৰা ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ কাৰণে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পষ্টৰ পষ্টসমূহ হৈছে জুনিয়ৰ এছিষ্টেণ্ট পষ্ট টোটেল আছে আঠটা, আৰু যদি আমি চাওঁ কেটেগৰী ৱাইজ আনৰিজাৰ্ভ আছে চাৰিটা পষ্ট। অ' বি চিৰ কাৰণে ৰিজাৰ্ভ আছে দুটা, এছ চিৰ কাৰণে ৰিজাৰ্ভ আছে এটা, এছ টি পিৰ কাৰণে ৰিজাৰ্ভ আছে এটা পষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,200 টকা। এডুকেশ্যন এণ্ড কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট ছায়েন্স কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে, লগতে জানিব লাগিব কম্পিউটাৰ। নেক্সট পষ্টৰ নাম হৈছে জুনিয়ৰ ইনষ্ট্ৰাক্টৰ পষ্ট, টোটেল আছে 14টা। কেটেগৰী ৱাইজ যদি আমি চাওঁ আনৰিজাৰ্ভ আছে 6টা পষ্ট। অ' বি চিৰ কাৰণে ৰিজাৰ্ভ আছে 4টা, এছ চিৰ কাৰণে ৰিজাৰ্ভ আছে এটা, এছ টি পিৰ কাৰণে ৰিজাৰ্ভ আছে এটা, এছ টি এইচৰ কাৰণে ৰিজাৰ্ভ আছে এটা, আৰু ই ডব্লিউ এছৰ কাৰণে ৰিজাৰ্ভ আছে এটা পষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,800 টকা। কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ, আৰু লগতে আপোনালোকৰ থাকিব লাগিব আই টি আই চাৰ্টিফিকেট, থাকিব লাগিব ছেইম ফিল্ডত 5 বছৰৰ এক্সপিৰিয়েঞ্চ, যি আপোনালোকৰ এক্সপিৰিয়েঞ্চ হ'ব গভৰ্ণমেণ্ট ৰিকগনাইজ অৰ্গেনাইজেশ্যনৰ হ'ব লাগিব। নেক্সট পষ্টৰ নাম হৈছে চাইণ্টিফিক এছিষ্টেণ্ট ফিজিক্স পষ্ট, হোটেল আছে এটা, আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 7,400 টকা। কোৱালিফিকেশ্যন বিচাৰিছে ডিগ্ৰী ইন ছায়েন্স, লগতে আপোনালোকৰ ছাবজেক্ট থাকিব লাগিব ফিজিক্স, কেমেষ্ট্ৰি আৰু মেথছ। প্ৰিফাৰেঞ্চ পাব যদি আপোনালোকৰ মেজৰ আছে ফিজিক্সত। নেক্সট পষ্টৰ নাম হৈছে চাইণ্টিফিক এছিষ্টেণ্ট কেমেষ্ট্ৰি, পষ্টটোতে আছে এটা, আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ, সকলোৱে এপ্লাই কৰিব পাৰিব। দৰমহা আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 7,400 টকা। কোৱালিফিকেশ্যন বিচাৰিছে ডিগ্ৰী ইন ছায়েন্স, লগতে আপোনালোকৰ ছাবজেক্ট থাকিব লাগিব ফিজিক্স, কেমেষ্ট্ৰি আৰু মেথছ। প্ৰিফাৰেঞ্চ পাব যদি আপোনালোকৰ মেজৰ আছে কেমেষ্ট্ৰি। পষ্টৰ নাম হৈছে গ্ৰেড ফ'ৰ পষ্ট, বিয়াৰাৰ, পিয়ন, চকীদাৰ, ৱৰ্কশ্বপ, যোগালী আৰু মালী পষ্টসমূহ। পষ্ট টোটেল আছে 30টা, আৰু যদি আমি চাওঁ কেটেগৰী ৱাইজ আনৰিজাৰ্ভ আছে 12টা পষ্ট। বি চিৰ কাৰণে ৰিজাৰ্ভ আছে 8টা, এছ চিৰ কাৰণে ৰিজাৰ্ভ আছে 2টা, এছ টি পিৰ কাৰণে ৰিজাৰ্ভ আছে 3টা, এছ টি এইচৰ কাৰণে ৰিজাৰ্ভ আছে 2টা, আৰু ই ডব্লিউ এছৰ কাৰণে ৰিজাৰ্ভ আছে 3টা পষ্ট। পে স্কেল আপোনালোকৰ হ'ব 12,000-52,000ৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 3900 টকা। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, আৰু এই সকলোবোৰ পষ্টত এপ্লাই কৰিবলৈ কাৰণে আপোনালোকৰ বয়স হ'ব লাগিব 18-38ৰ ভিতৰত, 18-38 আছে এইজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। ছিলেকশ্যন প্ৰচিজাৰৰ ফালে যদি আমি চাওঁ, যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে গ্ৰেড ফ'ৰ পষ্ট, গ্ৰেড ফ'ৰ পষ্টৰ হ'ব ৰিটেন এক্সামিনেশ্যন, আৰু যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে গ্ৰেড থ্ৰী পষ্টসমূহত, আপোনালোকৰ হ'ব ৰিটেন এক্সামিনেশ্যন, আৰু লগতে হ'ব কম্পিউটাৰ প্ৰফিচিয়েঞ্চি বা আমি ক'ব পাৰোঁ প্ৰেক্টিকেল টেষ্ট। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অনলাইন এপ্লাই কৰিব লাগিব ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আসামৰ অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে কৰিব পাৰিব অনলাইন এপ্লাই। ষ্টাৰ্ট হ'ব 10 ফেব্ৰুৱাৰীৰ পৰা, আৰু ইয়াৰ এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 3 মাৰ্চ। অনলাইন কৰাৰ সময়ত আপোনালোকে আপলোড কৰিব লাগিব পি আৰ চি চাৰ্টিফিকেট, লগতে দিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট, বয়সৰ প্ৰমাণ পত্ৰ, কাষ্ট চাৰ্টিফিকেট ইত্যাদি দিব লাগিব, ৰিচেণ্ট পাছপৰ্ট ছাইজ ফটো আৰু আপোনালোকৰ ছিগনেচাৰ। ৰিটেন এক্সামৰ ডেট আপোনালোকে গম পাব অফিচিয়েল ৱেবছাইটৰ পৰা, ভিজিট কৰি থাকিব নাপাহৰিব। মন দিব যিবোৰ ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব, ৰিটেন এক্সামিনেশ্যন ক্লিয়াৰ কৰি লোৱাৰ পিছত যি আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, সেই ছেইম ডকুমেণ্টছ আপোনালোকে ছাবমিট কৰিব লাগিব অৰিজিনেল। তোমালোকক এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফোৰ অফিচিয়েল ৱেবছাইট job.info.com। ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰিছিলা এই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।